নমস্কাৰ বন্ধুসকল, মোৰ চেনেললৈ আপোনালোক স্বাগতম। মই আজি চিলি চিকেন বনলেছ বনাবলৈ ওলাইছোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকক শেষলৈকে, তেতিয়া আপোনালোকে ঘৰত বনাব পাৰিব। আৰু ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, কাৰণ এনেকুৱা ভিডিঅ' আপোনালোকে পাই থাকিব। দেখিছে বন্ধুসকল, কেপচিকামবোৰ এনেকুৱা কাটি লৈছোঁ। 4-5টা কেপচিকাম মই ইউজ কৰিছোঁ। এনেকুৱা সুন্দৰভাৱে কাটি লওক, আপোনালোকে দেখিবলৈ শুৱনি হ'ব। আৰু 4-5টা মই পিঁয়াজো ইউজ কৰিছোঁ। পিঁয়াজৰ এনেকৈ কাটি ল'বগৈ। দেখিছে বন্ধুসকল, পিঁয়াজবোৰ মই এনেকৈ কাটি লৈছোঁ। কাটি লোৱাৰ পাছত আপুনি ইচ্ছা কৰিলে এটা এটাকৈ উলিয়াবও পাৰে এনেকৈ, আৰু ডাইৰেক্ট ফ্ৰাই কৰিব পাৰে, নিজেও খোল খাই যাবগৈ গোটেইবোৰ। দেখিছে বন্ধুসকল, কেপচিকামবোৰ এনেকৈ কাটিছোঁ মই, আৰু পিঁয়াজবোৰ চাওক, পিঁয়াজবোৰ তেনেকৈ কাটিছোঁ মই। আৰু চাওক বন্ধুসকল, এই মই বনলেছ মাংস 10-12 টুকুৰা বাতি এটাত লৈ লৈছোঁ, আৰু এটা ডিম ভাঙি দিছোঁ। ডিম ভাঙিলে মানে অলপ মাংসটো ফুলিব, ক্ৰাঞ্চি এণ্ড ক্ৰিস্পি হ'ব। অলপমান নিমখ সোৱাদ অনুযায়ী, কাৰণ পিছলৈ আৰু নিমখ দিব লাগিব। কৰ্ণফ্লাৱাৰ 3-4 চামুচমান মই ব্যৱহাৰ কৰিছোঁ, তেতিয়া ক্ৰাঞ্চি ক্ৰিস্পি হ'ব। আৰু অৰেঞ্জ ৰেড কালাৰ, এইটো ফুড কালাৰ হয়, আপোনালোকে ব্যৱহাৰ কৰিবও পাৰে, ছিজনেবল হ'ব। মিহলাই লওক ভালকৈ। দেখিছে বন্ধুসকল, সুন্দৰ কালাৰ। আৰু অলপ কৰ্ণফ্লাৱাৰ ব্যৱহাৰ কৰিম। ভালকৈ মিহলাই লৈছোঁ মই। আপোনালোকে ঘৰতে উপভোগ কৰিব পাৰিব, কম সময়ত আৰু কম খৰচত। আপুনি ইয়াৰ কৰ্ণফ্লাৱাৰৰ বদলি আপুনি অলপ ময়দাও ইউজ কৰিব পাৰিব। দেখিছে বন্ধুসকল, মই গৰম কৰি থোৱা তেল অলপকৈ মাংস টুকুৰা ফ্ৰাই কৰিছোঁ। বেছি টাইম ফ্ৰাই কৰিব নালাগে, 3-4 মিনিট ফ্ৰাই কৰিলে সিজি যায়। আপোনালোকে ৰিফাইন ইউজ কৰিব পাৰিব। বন্ধুসকল, আপোনালোকে এনেকুৱা ভিডিঅ' পাই থাকিব। নেক্সট ভিডিঅ'ত পাব আপোনালোকে চিলি পটেটো। বৰ্তমান ফ্ৰাই হৈ গ'ল বন্ধুসকল। বনলেছ চিলি চিকেন বনাবলৈ গৈ আছোঁ। ইয়াত মানে হাড় নাথাকে, হাড়ি নাথাকিব। আৰু একেখিনি তেলতে বন্ধুসকল মই কেপচিকামৰ পিঁয়াজবোৰ ফ্ৰাই কৰি লৈছোঁ। এইটো অলপ আধা কেঁচাকৈ থাকিলে বেছি ভাল লাগে খাবলৈ, আৰু বেছি টাইম ফ্ৰাই নকৰোঁ। খুব বেছি 2 মিনিট সময় ফ্ৰাই কৰিম। আধা কেঁচাকৈ অলপ থৈ দিম মই। আৰু দেখিছে বন্ধুসকল, এইবোৰ মোৰ যোগাৰ কৰিছোঁ মই। নিমখ আছে সোৱাদ অনুযায়ী, আৰু জলকীয়া, আদা নহৰু মই একদম মিহিকৈ কাটি লৈছোঁ।
আৰু জালুক গুড়ি। দেখিছে বন্ধুসকল, মই আদা নহৰু অলপমান ফ্ৰাই কৰি ল'ম। তেতিয়া অলপমান জ্বলি গ'লে অলপমান ফ্ৰাই কৰি ল'লে মানে ফ্লেভাৰটো বেছি আহে, আদা নহৰু ফ্লেভাৰটো। চিলি চিকেন খুব ইম্পৰ্টেণ্ট। কেঁচা জলকীয়া ব্যৱহাৰ কৰিছোঁ মই। অলপমান মই ফ্ৰাই কৰি লওঁ। মই 2 চামুচ 3 চামুচমান চিলি চচ ব্যৱহাৰ কৰিছোঁ আৰু 2 চামুচমান টমেটো চচ। এতিয়া মই এইখিনি কয় কি চাইনিজ গ্ৰেভি বুলি কয়। চাইনিজ গ্ৰেভি মোৰ ৰেডি হৈ গ'ল। এতিয়া মই চয়া চচ অলপ 2 চামুচমান ব্যৱহাৰ কৰিছোঁ ফ্লেভাৰটো আহিবলৈ, আৰু অলপমান অৰেঞ্জ ৰেড কালাৰ আহিব। তেতিয়া এটা ফুড কালাৰ হয়, কোনো ছাইড এফেক্ট নাই। এতিয়া মই ভাজি থোৱা মাংসৰ টুকুৰাবোৰ, বনলেছ পিচবোৰ মিহলাই লৈছোঁ। দেখিছে বন্ধুসকল, পিঁয়াজ আৰু কেপচিকামবোৰ মই ইয়াত দি দিছোঁ। ভালকৈ লৰাই লৈছোঁ মই। দেখিছে বন্ধুসকল, ভালকৈ মিহলি গ'ল। অলপমান জালুক গুড়ি, অলপমান সোৱাদ অনুসৰি নিমখ, কাৰণ নিমখ আগতেও দিয়া আছে ফ্ৰাই কৰাৰ সময়ত। দেখিছে বন্ধুসকল, সুন্দৰ কালাৰ। বন্ধুসকল, ভিডিঅ'টো কেনে পালে কমেণ্টত জনাব, আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু প্লিজ ছাবস্ক্ৰাইব কৰিব, কাৰণ এনেকুৱা ভিডিঅ' আপুনি পাই থাকিব। নেক্সট ভিডিঅ'ত আহি আছে চিলি পটেটো, আৰু গোটেই ফুডি চেনেলবোৰক মোৰ ধন্যবাদ। নমস্কাৰ, জয় আই অসম।